নীলাজী নাহিদ আফ্রিন, বিজেপির এক সময়ের মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে মূৰত উঠাই রখা নাহিদ আফ্রিন কোনো সুপার প্রতিভাবান গায়িকা নহয়। মুম্বাইর টেলেন্ট শোত গৈ তাতে থাকি লৈ একেটা গানকে এসপ্তাহ গাই গাই প্রেকটিস করে দহ বার মান কাট করে করে গাই দিলেই সু গায়িকা হয়ে না যায়। মই তাহানিরে শাস্ত্রীয় সংগীতর বিশারদ, মই আজিরপরা ত্রিশ বছরের আগর অনাতাঁর শিল্পী, মই আজিরপরা ত্রিশ বছর আগতেই স্বীকৃতি পয়া আকাশবাণী ডিব্রুগড়ের আধুনিক গীতর নিয়মিয়া গায়িকা। মই সাত বছর একেরাহে কলেজ আর বিশ্ববিদ্যালয়ের শ্রেষ্ঠ গায়িকা, মোক কোনেও গানের বিষয়ে জ্ঞান দিবলৈ নাহিলেই মই ভাল পাম। কথা হল কি গায় নাহিদে, কি বিশেষ গায়, আধুনিক টেকনোলজি নোহোৱাকৈ কিমান হাই রেঞ্জত গান গাব পাৰে তাই, ফুটনিত উড়ি ফুরিলেই গান নহয়, সামান্য সততা নথকা নাহিদ আফ্রিন কিহর গায়িকা। আজি নাহিদে অসম সরকারৰ পৰা শ্রেষ্ঠ নেপথ্য গায়িকা প্রতিমা বৰুৱা পাণ্ডে বঁটা লাভ করলে, কিন্তু যিটো গানৰ বাবে নাহিদে এই বঁটা লাভ করলে সেই গানটো প্রকৃততে নাহিদে গুৱাই নাছিল। আনৰ গান মিছাকৈ নিজৰ নামত লৈ নাহিদ ৰাজ্যিক চলচ্চিত্ৰ বঁটা লাভ করলে, যিটো গান মোৰ মৰমৰ ভণ্টি মুম্বাইস্থিত প্রতিষ্ঠিত গায়িকা ৰূপজ্যোতি দেৱীয়ে জুবিন গাৰ্গৰ লগত দ্বৈতভাৱে গাইছিল, আৰু দেৰগাঁৱৰ মোৰ আপোন ভাতৃ প্ৰতিম তথা ৰূপজ্যোতি দেৱীৰ স্বামী যতীন শৰ্মাই মিউজিক দিছিল। সেই গানটো নাহিদে গাইছিল বুলি মিছাকৈ কৈ ৰাজ্যিক চলচ্চিত্ৰ বঁটা ল'বলৈ নাহিদ আফ্রিনৰ অলপো লাজ নালাগিলনে? রিঙ্কু মানে ৰূপজ্যোতি, মোৰ ভণ্টি, ৰূপজ্যোতিৰ ঘৰত মতা নাম ৰিঙ্কু। তাই গানৰ অ আ ক খ প্ৰথম মই শিকাইছিলোঁ। মই তেতিয়া দেৰগাঁৱৰ ডাক্তৰ উপেন কাকতি সোঁৱৰণী সংগীত মহাবিদ্যালয়ৰ ছাত্ৰী আছিলোঁ। মই তেতিয়া ক্লাছ এইটত, কিন্তু প্ৰথমা পৰীক্ষাত গোলাঘাট জিলাৰ ভিতৰত ডিষ্টিংচন সহ সৰ্বোচ্চ নম্বৰ পাই পাছ কৰাৰ বাবে আমাৰ মিউজিক স্কুল আৰু আমাৰ অধ্যক্ষ প্ৰদীপ ব্ৰহ্মচাৰে মোক আমাৰ পিছৰ বেটছৰ ক্লাছ ল'বলৈ দিছিল, যিটো ক্লাছত মোতকৈ তিনি বছৰ সৰু ৰূপজ্যোতি দেৱীয়ে গান শিকিছিল। সেই ৰিংকু আজি মুম্বাইৰ এগৰাকী প্ৰতিষ্ঠিত গায়িকা, তাইৰ মাতত মৌ বৰখে। ৰিংকুৰ গানক নিজৰ গান বুলি লেভেল মাৰি এৱাৰ্ড লোৱা নাহিদক ধিক্কাৰ দিয়াৰ বাবে একো নাই। মই নাজানো এইটো চৰকাৰৰ ভুল বুলি, নাহিদে মিছা মাতি লাভ নাই। আমি জানো যে নাহিদক সর্বানন্দ সোণোৱালে কিমান মৰম কৰে, নাহিদে মেট্রিক দিওঁতে মাজৰাতিও নাহিদে কি খালে কি পঢ়িছে আদিৰ খবৰ লৈ থাকিছিল সর্বানন্দই। সেয়া প্রতিদিন টাইমৰ ইণ্টাৰভিউত নাহিদে নিজে কৈছিল, গতিকে নাহিদৰ চৰকাৰী হাত কিমান দীঘল সেয়া আমাৰ জনা আছে। সেই দীঘল হাতেৰেই ৰূপজ্যোতি দেৱীৰ সকলো কষ্ট আৰু সাধনাৰ ফলটো খাই পেলালে নাহিদে। ধিক্কাৰ দিলোঁ নাহিদক, লাজ আছে যদি এৱাৰ্ডটো ঘূৰাই দিয়ক, এই এৱাৰ্ড ৰূপজ্যোতিৰ প্ৰাপ্য, নাহিদে বিজেপি চৰকাৰৰ পৰা আন আন সুবিধা লওক, আমাৰ ক'ব লগা নাই। কিন্তু ৰূপজ্যোতিৰ গান নিজৰ বুলি এৱাৰ্ড লৈ নাহিদ ৰাইজৰ চকুত তললৈ নামি নগ'লেই ভাল। হিমন্তৰ নতুন খিলঞ্জীয়া গৰীয়া ছোৱালী বুলি মিছাকৈ জাহিৰ হোৱা নাহিদ আফ্রিন নামৰ বিহাৰী মুছলমান ছোৱালীজনীৰ পৰা আমি এৱাৰ্ডটো চৰকাৰক ঘূৰাই দি গানটোৰ প্ৰকৃত গায়িকা ৰূপজ্যোতি দেৱীৰ প্ৰতি সন্মান আশা কৰিলোঁ। আমি পোৱা খবৰ মতে নাহিদ আফ্রিন অসমীয়া নহয়, তেওঁ প্ৰকৃততে বিহাৰী মুছলমানহে। অসমীয়া গায়িকা ৰূপজ্যোতি দেৱীক ন্যায় দিবই লাগিব। শিখা শর্মা, গুৱাহাটী।